Hello friends, welcome back to my channel. মই দেৱিকা পুনৰবাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে মোৰ আন এটি নতুন ভিডিঅ' আৰু আজি ভিডিঅ'টো মই ষ্টাৰ্ট কৰিছো হৈছে দুপৰিয়াৰ পৰা আৰু এইটো সময়ত মোৰ আদি আমাৰ দুইটাৰে গা পা ধোৱা হৈ গ'ল আৰু আহি গ'লো এতিয়া কিচেনত দুপৰিয়াৰ লাঞ্চ ৰেডি কৰিবলৈ এইয়া মাছখিনি তো অলপ মাছ মই এতিয়া ভাজি কৰি তৰকাৰী কৰিম বাকীখিনি মাছ মই থৈ দিম তো এয়া প্ৰথমতে মই মাছখিনি ফ্ৰাই কৰি লৈছোঁ আৰু ইয়াৰ তৰকাৰীৰ কাৰণে যি যি লাগিব মানে মাছৰ তৰকাৰীৰ কাৰণে সেয়া মই একেবাৰে কাটি ধুই থৈ গৈছিলোঁ তো সেইখিনি গোটেইখিনি ৰেডি হৈ আছে প্ৰথমতে মই আলুখিনি অকণমান গোল্ডেন হোৱালৈকে ভাজি ল'ম আৰু যেতিয়া অকণমান গোল্ডেন হৈ আহিব তাৰপিছতে মই ইয়াত দি দিম হৈছে পিঁয়াজ আৰু পিঁয়াজ দি লৈ মই অকণমান সময় ভাজি ল'ম যেতিয়ালৈকে পিঁয়াজখিনি গোল্ডেন হৈ নাহে সিমান সময় মই ভাজি ল'ম আৰু তাৰপিছত মই ইয়াত দি দিম হৈছে বিলাহী আৰু বিলাহীৰ লগতে মই দি দিম হৈছে নিমখ আৰু যেতিয়ালৈকে বিলাহীখিনি একেবাৰে গলি নাহে সিমান সময় মই একেবাৰে ষ্টিমটো ল' কৰি থ'ম আৰু তাৰপিছত বিলাহীখিনি যেতিয়া একেবাৰে গলি আহিব তাৰপিছতে মই ইয়াত বাকী মছলাখিনি দি যাম জিৰা গুড়ি ধনিয়া গুড়ি আৰু হালধি গুড়ি জলকীয়া গুড়ি এইখিনি মই দিছোঁ মছলা আৰু নিমখ মই নিদিওঁ কাৰণ নিমখটো মোৰ সেই বিলাহীৰ লগতে দিয়া হ'ল প্ৰথমতেই সেইটো কাৰণে এতিয়া মই আৰু নিমখ দিয়া নাই সেয়া মই মছলাখিনি ভালদৰে ভাজি লৈছোঁ আৰু এইটো সময়ত অকণমান দি দিম পানী যাতে মছলাখিনি পুৰি নাহে এয়া মই এতিয়া অকণমান পানী দি ভালদৰে মছলাখিনি ভাজি ল'ম আৰু এইটো সময়তে ইয়াৰ চক আলুখিনি বহুতখিনিয়ে সিজি আহিলে আৰু এইটো সময়ত মই অকণমান পানী দি আকৌ অকণমান সময় ভাজি ল'ম যেতিয়া মছলাৰ পৰা তেলখিনি এৰি আহিব সেইটো সময়তে মই দি দিছোঁ পানী আৰু জোলখিনি মই ভালদৰে উতলাই লৈ তাৰপিছতে মই ইয়াত ভাজি কৰি থোৱা মাছখিনি দি দিছোঁ আৰু তাৰপিছত প্ৰায় 2 মিনিটমান মই ভালদৰে উতলাই লৈ 10 মিনিটমান একেবাৰে ল' ফ্লেমত মই থৈ দিম আৰু এয়া মোৰ তৰকাৰী একেবাৰে ৰেডি হৈ গ'ল হেল্ল' ফ্ৰেণ্ডছ এতিয়া সময় হৈছে 5টা তো এইটো সময়ত আহিলোঁ আপোনালোকৰ লগত অকণমান কথা পাতিবলৈ শুই আছিলোঁ অলপ সময় আদি আৰু হাজবেণ্ড আছে তেওঁলোকো আছে কাৰণ লকডাউন এতিয়া ক'ত যাব সেইকাৰণে আমি গোটেইকেইটা ঘৰতে আছোঁ আৰু তেওঁ সেয়া ওলাই গৈছে বাউণ্ডেৰীৰ ভিতৰতে আছে পিছফালে গৈছে অকণমান আৰু আদি আছে সিও খেলি আছে আৰু এতিয়া ইয়াৰ বিচনা পাতিখিনি ঠিক কৰি লৈ যাওঁ বাহিৰত আৰু ভাবিছোঁ আজি আম আনিমগৈ পিছফালৰ পৰা তো যাম এতিয়া অকণমান ওলাই যাম আৰু চাওঁ যদি পাওঁ তেতিয়াহ'লে লৈ আনিম আৰু বহুত বছৰৰ পিছত এনেকুৱা আম চাটনি খাইছোঁ এইবাৰ মানে কণ্টিনিউ আমাৰ খোৱা গৈছে এইকেইদিন মানে কণ্টিনিউ আমি নেকি সদায় খাইছোঁ তেনেকুৱা হৈছে মাজত এদিন দুদিন গেপ গৈছে বাকী একেবাৰে কণ্টিনিউ আমাৰ বহুত আজি কেইবাদিনৰ পৰা তেনেকৈ কণ্টিনিউ খোৱা গৈছে আৰু ভাল লাগিছে আৰু ভাল লাগে খাই আৰু এয়া আতি আছে আৰু আদি এইফালে আছে খিৰিকীফালে আৰু মই আছোঁ ঘৰত তো যাওঁ এতিয়া বাহিৰত অকণমান ওলাই যাম বুলি ভাবিছোঁ আজি কেইবাদিনো হৈ গ'ল বাহিৰত ওলোৱাই নাই মানে গেটৰ বাহিৰতে ওলোৱা নাই তো যাওঁ এতিয়া গেটৰ বাহিৰত অকণমান খোজকাঢ়ি আহিমগৈ আমাৰ গলিটোতে আৰু লগত থাকিব আৰু লগটো চাই থাকক পিছত আপোনালোকক একো লগ পাই আছোঁ কথা লাগিছে গছত আৰু সেইফালে আম লাগিছে
খাম বিলাক তা আমি আজিও চাটনি খাম সদায় সদায় আজি দুদিন পিছে পিছে আমি চাটনি খাইছো ভাল লাগিছে এতিয়া পকিবলৈ হৈছে আম আৰু কেইদিন পিছত আৰু খাব নোৱাৰো সেইকাৰণে এতিয়া খাই লওঁ আৰু কেইদিনমান তাৰপিছত পকিয়ে পাছতে এনেই খাম আৰু আম আনিলে আৰু তিনিটাৰ পৰা পাঁচটা হৈ গ'ল কিমান আম পালো আমি এতিয়া চাটনি বনাই খাম পাই গলো আম এতিয়া যাওঁ ঘৰত আৰু কৰি হৈছে আম চাটনি আম চাটনি ঘৰলে যাওঁ এতিয়া অ হাবি এফালে আজি মোক কৈছে ভালকে আহিবা দেই ভূত আছে বুলি কৈছে মানে এফালে কোনো নাই যে সেইকাৰণে কৈছে দুদিনে কৰিলোঁ বাকী এইকেইদিন কিন্তু তেওঁই কৰিছে কাৰণ তেওঁ খায়ো ভাল পাইছে সেইকাৰণে তেওঁ কৰিছে